সকলোকে স্বাগতম জানালো আমাৰ ইউটিউব চেনেল ব্ৰাউনস্ky লৈ আশা কৰোঁ প্ৰত্যেকে ভালে আছে সো আজি এটা নতুন এটা ভিডিও লৈ আহিছো ভিডিওটোত আমি আলোচনা কৰিম বিশেষকৈ আমাৰ ব্ৰাউনস্ky যেটো ফটোগ্ৰাফি আৰু ভিডিওগ্ৰাফি টিম লিড কৰে যি আমাৰ টিম লিডাৰ মিস্টাৰ ধনজিত সিংৰ হৈতে অৰ্থাৎ মোৰ ভাইটিৰ হৈতে তেখেতৰ নিজা এটা চেনেলও আছে অৱশ্যে শৰ্ট লাইভ বুলি আপোনালোকে হেতক জানে সো আজি আমি ভিডিওটোত আলোচনা কৰিম হি যেতিয়া ফটোগ্ৰাফি আৰু ভিডিওগ্ৰাফি কৰিবলৈ যায় তাৰ পিছত যেটো প্ৰসেস সেই প্ৰসেসটোৰ বিষয়ে আমি আলোচনা কৰিম আমি কি কৰোঁ তাৰ পিছত ফটো শ্বুট কৰি উঠাৰ পিছত আমি লগে লগে দিও নেকি বা আমি লগতে যেতিয়া ফটোগ্ৰাফি আৰু ভিডিওগ্ৰাফি কৰে হেতে কি দিয়ে এই গোটেইখিনি কথা আমি আজিৰ এই ভিডিওতে আলোচনা কৰিম তাৰ আগতে যদি আপোনালোকে চেনেলটোত নতুন হয় তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভাবে কাৰোবাক প্ৰয়োজন ফটোগ্ৰাফি ভিডিওগ্ৰাফি সফটওয়্যাৰ ৱেবছাইট ৰিলেটেড যদি কিবা ইনফৰমেশ্যন কাৰোবাক যদি প্ৰয়োজন বুলি ভাবে চেনেলটো তেতিয়াহ'লে হেতৰ সৈতে শ্বেয়াৰ কৰিব সো এতিয়া মই ধনজিত সিংৰ লগতে কথা পাতিম মানে আমাৰ শৰ্ট লাইভ মোৰ ভাইটিৰ লগত আৰু খুদিম যে আসলতে ফটো যেতিয়া শ্বুট কৰি আহে বা ভিডিওগ্ৰাফি যেতিয়া কৰি আহে সিহঁতে কি কাম কৰে প্ৰথমতে আমি ফটোগ্ৰাফিৰ কথা সুধিম ফটোগ্ৰাফি লগে লগে হি দিয়ে যেতিয়া না ফটো শ্বুট কৰিবলৈ যায় তেতিয়ালে কি কাম কৰে তেতিয়ালে মই সুধিছো তইতো হেতক বহুতে জানেও ক'ত হয় সেইটো যে আপোনাৰ ফটোগ্ৰাফি কৰা তাৰ পিছত কি মানে তেনেকা ধৰণৰ প্ৰসেস তাৰ পিছত তাৰ প্ৰসেসটো কৈ দিয়া তো নমস্কাৰ মানে ইকেদিন বহুত বিয়া লোৱা খাইছে মানে 4খন ওয়েডিং আছিলে গতিকে তাৰ ফটো আৰু ভিডিও মানে একেবাৰে ষ্টৰেজ ফুল হৈ গৈছে মানে কালেকশ্যনবোৰ এতিয়া দিব পৰা নাই ফটো ইয়াতে কৰি আছো ভিডিও তাত কৰি আছো ফটোৰ কাৰণে সকলোবোৰ ফটো মানে একদম ডিটেইলত এডিটিং কৰাটো নহয় কিন্তু আমি যিখিনি পাৰো যেনেকৈ পাৰো মানে ভাল কৰিবৰ কাৰণে যত্ন কৰো আৰু কিন্তু কৰিব খুজিলেতো বহুতখিনিয়ে থাকে তাৰ ভিতৰত মানে আমি এটা টাইমৰ ভিতৰত দিবলৈ যত্ন কৰো যেহেতু এইখন ফটো দেখা পাইছে এইখন ফটো মানে আমি লাইটিংটো এই যেতিয়া আমি মুখৰ লাইটটো আৰু যেটো ড্ৰেছ পিন্ধি আছে এই লাইটিংটো মানে মুখখনৰ যদি লাইটটো বঢ়াব যাওঁ তেতিয়াহলে ড্ৰেছৰ মানে একদম জিলিকি উঠে তাৰ কাৰণে আমি এইটো মেনেজ কৰাৰ কাৰণে মানে যাতে জ্বলি নুঠে মানে মেইন কথাটো হ'ল যে যেতিয়া আমি ফটো এখন আহে প্ৰথম কথাতে আমাৰ ল্যাপটপত আমি হেতু লৈ লওঁ কাৰণ কেমেৰাৰ একদম ষ্টৰেজ বিলাক ফুল হৈ যায় হয়তো ম্যাক্সিমাম ফটোগ্ৰাফাৰ হিটোৱে কাম কৰে লৈ লোৱাৰ পিছত কি কৰো সেইখন আমি ৰিটাচ কৰো ডাইৰেক্ট আমি ৰ ফাইলটো নিদিও ৰ ফাইল মানে কি কেমেৰা যিখন ফটো তুলো সেইখন আমি ৰিটাচ কৰো অৰ্থাৎ অকমান ব্ৰাইটনেছ আৰু কন্ট্ৰাষ্ট তাৰ যদি কালাৰ কিবা কাৰেকশ্যন কৰিবলৈ থাকে মুখত যদি কেতিয়াবা ফটোখন লওঁতে খামি আছে তেতিয়ালে আমি দূৰ কৰিবলৈ যত্ন কৰো সেই ফটোখন যদি আৰু ধুনীয়া দেখে সেইটো আমি যত্ন কৰো সো মেইনলি যেতিয়া ফটো এখন আহে ইয়াৰ কিবা এটা কৈ আছিল ন সেইটো কথা কৈ দিছোন মানে এতিয়া ফটো কিছুমান যেতিয়া আমি শ্বুট কৰিবলৈ যাওঁ কেতিয়াবা প্ৰবলেম হয় যে ডেকোৰেশ্যন যেটো ডেকোৰেশ্যন সজায় গতিকে ডেকোৰেশ্যনৰ ওপৰতো ফটোগ্ৰাফিৰ বহুতখিনি মানে ডিপেন্ড কৰে আৰু গতিকে ডেকোৰেশ্যন যদি ভাল হয় মানে বডিৰ লগত মিলে আৰু ফটো ধুনীয়া হয় মই এইটো মানে বডিৰ লগত আসলতে নহয় মেইনলি হৈছে কি যেতিয়া ডেকোৰেশ্যন কৰে বিয়া এখনত বা ইভেন্টছ এখনত তেতিয়াহ'লে কালাৰ বহুত হয় কিছুমান ডেকোৰেশ্যন কৰে কি ৰেড ইয়েলো ব্লু একদম কম্বিনেশ্যন থাকে ন আৰু বডি যেতিয়া ৱেডিং এখনত ব্ৰাইডেল যেতিয়া পিন্ধে তেতিয়াহ'লে তাৰ যিটো কালাৰ কম্বিনেশ্যন তাক মিলাটো অকণমান অসুবিধা হয় সো তাৰ কাৰণে কি হয় কেতিয়াবা এক্সপ'জ বেছি থাকে অফছেট বেছি থাকে বা তাত লাইটিং কোৱালিটি ইমান ভাল নহয় সো এইবিলাক আমি ৰিটাচ কৰিবলগীয়া হয় ফটোবিলাক সেইটোৱে কথা হৈছে ন কেতিয়াবা ৰিটাচটো প্ৰত্যেক ফটোই কৰিব লগা হয় আৰু তাৰ ভিতৰত কিছুমান ফটো এনেকুৱা থাকে য'ত মানে কম ৰিটাচ কৰিলেও ফটোখন ধুনীয়া হৈ উঠে ধুনীয়া হোৱাটো মেইন কথা ন গতিকে এই যিখন ফটো আমি এডিটিং কৰি আছো ইয়াৰ বেকগ্ৰাউণ্ডটো মানে ঠিক নাছিলে মানে কইনাজনীৰ ফেচ আৰু বেকগ্ৰাউণ্ডৰ যিটো এই কালাৰ আছিলে সেই কালাৰটো মানে ফেচটো মানে যিটো ডেপথটো মানে এইটো নাছিলে আৰু তো ঠিক তেনেদৰে যিটো ফটোটো থাকেই এতিয়া ভিডিওগ্ৰাফিৰ কথা ভিডিওগ্ৰাফিটো সেই একেটাই প্ৰথমে আমি শ্বৰ্ট কিছুমান আমি ক্ৰিয়েট কৰিবলৈ যত্ন কৰোঁ ক্ৰিয়েট মানে এনেকৈ আমি আমাৰ হাতত প্ৰথমে ইয়াতে ছাপ'জ আমি ধৰি ল'লোঁ ইয়াতে গৈছোঁ এখন কালি এখন বিয়া আছিলে প্ৰথমে আমি সৰু কিছুমান শ্বৰ্ট ক্ৰিয়েট কৰোঁ হয়তো বহুতৰে নিজৰ টেকনিক থাকে কিছুমান দীঘল একদম ভিডিঅ'বিলাক শ্বৰ্ট ক্ৰিয়েট কৰে দীঘল ভিডিঅ'তে বনায় কিন্তু আমি একদম ট্ৰাই কৰোঁ যাতে কাৰণ আমাৰ যিবিলাক ভিডিঅ' শ্বুট হয় আমি মেক্সিমাম DSLR ইউজ কৰোঁ আৰু কেতিয়াবা মিৰৰলেছ ইউজ কৰোঁ
চ' এইখন আছিলে এটা DSLR চ' যাতে এটা কেমেৰা ইউজ কৰিলেও যাতে বেলেগ বেলেগ শ্বৰ্ট এংগল গম পায় ছাপ'জ এতিয়া আমি এই ভিডিঅ'টো অন কৰিছোঁ এইটো সৰু এটা ভিডিঅ' এইটো সম্পূৰ্ণ ভিডিঅ' নহয় এইটো একদম কম ছেকেণ্ডৰ কাৰণে ভিডিঅ' এইটো থাকিলে একদম কম ছেকেণ্ডৰ কাৰণে ভিডিঅ' এটা আৰু একেটা শ্বটকে আমি এইটো এটা বেলেগ এটা এংগেলেৰে দেখাইছোঁ এইটো বেলেগ এটা এংগেলত দেখাইছোঁ কেতিয়াবা অৱশ্যে জাৰ্ক হয় কাৰণ সেইটো মুভমেণ্টত লগে আমি ল'ব লাগে তাৰ ভিতৰত কিছুমান ৰিজেক্ট কৰোঁ কিছুমান আমি ৰাখি থওঁ আৰু একেটা মুভমেণ্টত একেটা টাইমৰ ভিতৰতে আমি লং শ্বট এটা লৈ লওঁ যাতে ভিডিঅ'টো আৰু অকণমান ষ্টৰি টেলিংটো অকণমান ভাল হয় মেইনলি আমি ভিডিঅ'গ্ৰাফীত আমি ষ্টৰি টেলিং কিবা সেই ঘটনাটো কি আচলতে হৈ আছে সেইটো দেখাবলৈ যত্ন কৰোঁ ইয়াতে ভিডিঅ'গ্ৰাফীত চ' ইয়াৰ ভিডিঅ'গ্ৰাফীৰ বিষয়ে আচলতে কি মানে কি ভাবে মানে ভিডিঅ'গ্ৰাফীটো কেনেকৈ কৰিলে ভাল হয় মানে ভিডিঅ'গ্ৰাফীত আমি ডিটেইলত বস্তুবিলাক দেখিবলৈ যত্ন কৰোঁ আৰু যেতিয়া কোনো এটা বস্তু ডিটেইলত দেখুওৱা হয় গতিকে সেইটো মানে ষ্টৰি আকাৰে ওলাই পৰে আৰু চিনেমেটিক ভিডিঅ' মানে কৰাৰ কাৰণে আমি ট্ৰাই কৰোঁ যদিও চিনেমেটিক ভিডিঅ' কৰিবলৈ হ'লে বহুতখিনি বস্তু ইকুইপমেণ্ট প্ৰয়োজন হয় তথাপি আমি যিখিনি পাৰোঁ আমাৰ যিখিনি আছে সেইখিনিৰে আমি চেষ্টা কৰি আছোঁ আচলতে একদম চিনেমেটিক বুলি ভুল হ'ব কাৰণ চিনেমেটিকৰ কাৰণে যিমানখিনি ইকুইপমেণ্ট হয়তো আমাৰ সিমানখিনি এতিয়ালৈকে হোৱা নাই একদম আমি নতুন বুলি ক'লেও ভুল নহ'ব বিশেষকৈ ব্ৰাউনস্কাই যিটো নাম লৈ আমি আৰম্ভ কৰিছোঁ ইয়াৰ আগত আমি ৰছ ডিজিটেল বুলি নাম লৈ কিছুমান কাম কৰি আছিলোঁ যদিও কিন্তু যেতিয়া আমি ব্ৰাউনস্কাই নাম ল'লোঁ ইয়াতে আৰু অকণমান ইকুইপমেণ্ট আমি ল'বৰ কাৰণে যত্ন কৰি আছোঁ কিন্তু এটা মিনিমাম বাজেটৰ ভিতৰত যাতে আমি এটা ভাল কাম এটা দিব পাৰোঁ সেইটো আমি যত্ন কৰোঁ লগতে আমি ষ্টৰি টেল কৰিবলৈ যত্ন কৰোঁ বিশেষকৈ চিনেমেটিকটো বাৰু এটা ভাল ডাঙৰ কাম আৰু সেইটো ইমানখিনিলৈকে আমাৰ কেপাচিটি হয়তো হোৱা নাই আৰু নিশ্চয় আমি সিমানখিনিলৈকে যাবলৈ যত্ন কৰিম এতিয়া কথাটো হ'ল যে মেইন কামটো হৈছে কি আমাৰ যাতে আমি ষ্টৰি টেলটো ভাল কৰিব পাৰোঁ ঘটনাটো আচলতে কি হৈ আছে গান বাৰু চলি থাকিলে গানটো আচলতে এইটোক আমি এটা কি কয় এইটো মানে ষ্টাৰ্টাৰ হিচাপত মানে খানা খোৱাৰ আগত যিটো কাম কৰে ষ্টাৰ্টাৰ হিচাপত আমি গানটোক ইউজ কৰোঁ গানটোৰ লগত আমি একদম মিলাওঁ ষ্টৰিত যাতে ৰিলেভেণ্ট কৰে ষ্টাৰ্টাৰটো যাতে ৰিলেভেণ্ট কৰে খাদ্যৰ লগত চ' সেই হিচাপে যত্ন কৰোঁ আৰু বিশেষকৈ ফটোৰ ক্ষেত্ৰত এতিয়া কথা কচোন ফটোৰ ক্ষেত্ৰত আৰু কি মানে কৰা সেইটো ফটোৰ ক্ষেত্ৰত মানে কালাৰ কম্বিনেশ্যনটো মেইন কালাৰটো কেনেকৈ এক্সপ'জটো বাঢ়িলে এক্সপ'জটো কম হ'ব লাগে আৰু যিটো আমাৰ এক্সট্ৰা পোহৰ আহে সেই এক্সট্ৰা পোহৰটো আমি বেলেঞ্চত আনিবলৈ যত্ন কৰোঁ আৰু দেখা পাইছে যিবিলাক বেকগ্ৰাউণ্ড বেয়া হয় সেইবিলাক আমি বেকগ্ৰাউণ্ড এখন বেলেগ দি আমি সেই ফটোখন ধুনীয়া কৰিবলৈ যত্ন কৰোঁ মানে গোটেই অভাৰঅল যদি চাবলৈ হয় তেতিয়াহ'লে আমি ফটোগ্ৰাফী সকলো ফটোবোৰ মানে এজ এ ফ্ৰেমত বনাবলৈ যত্ন কৰোঁ আৰু মানে এটা ভাল ফটোগ্ৰাফীৰ কাৰণে নট অনলি যে ভাল ফটোগ্ৰাফাৰটো হ'বই লাগিব তাৰ লগতে আপুনি এডিট কৰিব জানিব লাগিব ফটোশ্বপত এডিট কৰাটো বহুত প্ৰয়োজন কাৰণ যেতিয়া ৰিটাচ কৰা নাযায় ফটো এখন তেতিয়াহ'লে যিমান যি হ'লেও ৰ ফটোত কিবা নহয় কিবা এটা প্ৰব্লেম থাকে হয়তো ব্ৰাইটনেছত প্ৰব্লেম থাকিব কণ্ট্ৰাষ্টত কেতিয়াবা প্ৰব্লেম থাকিব হয়তো তাৰ যিমানখিনি লাইট কেমেৰাটো ল'ব লাগিছিল সিমানখিনি লাইট লোৱা নাই তেতিয়া কিন্তু মুভমেণ্টটো যেতিয়া ৱেডিং বা ইভেণ্টছ যিকোনো আৰু সেইখিনি মুহূৰ্তত তেতিয়ালৈকে গুচি যাব নহ'লে চ' আমি ট্ৰাই কৰোঁ যাতে সেই মুভমেণ্টটো আৰু এবাৰ ৰিক্ৰিয়েট কৰাৰ কাৰণে ফটোশ্বপৰ জৰিয়তে সেইটো কালাৰ দিবলৈ যত্ন কৰোঁ সেই ফিলটো আনিবলৈ যত্ন কৰোঁ চ' আমাৰ সেইটো বস্তু মানে বেছি আমি গুৰুত্ব দিওঁ সেইটো বস্তুত চ' সেইটো বিষয়ে কচোন অকণমান মানে মই এটা কথা ক'বলৈ ওলাইছোঁ ফটোগ্ৰাফী আমি যেতিয়া কৰি আহোঁ ফটো ভিডিঅ' বনাই আহোঁ তাৰপিছতো আমাৰ বহুতখিনি কাম বাকী থাকে গতিকে এই কিছুদিন আগত আৰু পৰহি এখন কৰিছিলোঁ পৰহিৰে বহুতখিনি ভিডিঅ' বহুতখিনি ফটো আমি এডিটিং কৰিব লগাত পৰি যায় মানে যেতিয়া আমি ভিডিঅ' ফটো শ্বুট কৰোঁ তাৰ পিছতো আমাৰ 5-6 দিন মানে সেই বিয়াখনৰ কাম কৰাৰ কাৰণে মানে লাগি যায় আৰু যদি ভাল যদি দিব লগা হয় আৰু কোৱালিটি তাৰপিছত মানে কি হয় একফালৰ পৰা ফোন অহা আৰম্ভ কৰি দিয়ে ক্লাইণ্টবিলাকৰ যে এতিয়ালৈকে বিয়াখন হয় নে নেকি এতিয়ালৈকে ফটো হয় নে নেকি আচলতে কিছুমান দুই এটা প্ৰব্লেম নথকা নহয় আমাৰো দুই এটা প্ৰব্লেম মাজতে হৈ যায় এইটো আমি নকওঁ যে একদম আমি পাৰফেক্ট কাম কৰি লগে লগে আমি ফটোৰ মুভমেণ্টটো লৈ ল'ব পাৰোঁ সেইটো নকওঁ প্ৰব্লেমে দুই এটা হয় তাৰ মাজতে আমি যিমান পাৰোঁ আমি যত্ন কৰোঁ তেতিয়াই যেতিয়া আমি ফটো শ্বুট লওঁ বা ভিডিঅ'গ্ৰাফী কৰোঁ তেতিয়া আমি প্ৰব্লেমবিলাক ছল্ভ কৰিব যত্ন কৰোঁ যদি নহয় তেতিয়াহ'লে আমি ইয়াতে কামটো অকণমান বেছি কৰিব লাগে যিটো পষ্ট প্ৰচেছিং আৰু কাম সেইটো মানে বহুত কৰিব লাগে সেইটো আমাৰ মানে অসুবিধা হয় অকণমান অসুবিধা বুলি নহয় আচলতে যিটো কামৰ এটা প্ৰচেছৰ মাজত যিটো পাইপলাইন সেইটোৰ ভিতৰত টাইম এটা থাকেই আৰু সেইটো মেইন কথা চ' এনেকৈ আমি আচলতে ভিডিঅ'গ্ৰাফী আৰু ফটোগ্ৰাফীৰ কিছুমান ৰিলেটেড কাম কৰোঁ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক দি যাম আৰু যদি আপোনালোকে ভাবে ইণ্টাৰেষ্ট যে ইভেণ্টছ ৰিলেটেড কিবা যদি ফটোশ্বুট বা ভিডিঅ'গ্ৰাফী ৰিলেটেড কিবা যদি কাম থাকে নিশ্চয় আমাৰ লগত যোগাযোগ কৰিব পাৰে তলত থকা নম্বৰ আছে ইমেইল ID আছে
চ' এইখিনিয়ে প্ৰথমে আৰু শেষত বাইদেউ কিবা ক'ব কিজানি একচুৱেলি ফটোগ্ৰাফী এইটো মেইনলি আমাৰ লেন্স আৰু যিটো লাইট সেইটো মেইন আমি যদি ঠিক ডিষ্টেঞ্চত যিখিনি মেজাৰমেণ্টত যেনেকুৱা ধৰণৰ লেন্স ল'ব লাগে সেই লেন্স ব্যৱহাৰ কৰোঁ আৰু ধুনীয়া যদি কালাৰ যিটো আমাৰ পোহৰ সেই বেলেঞ্চ অনুপাতে ল'ব পাৰোঁ তেতিয়াহ'লে এখন ফটো ধুনীয়া হয় আৰু মানে ISO চাৰ্টাৰ স্পীড আৰু এপেচাৰৰ কাম আৰু এইটো গতিকে সেইখিনি জানিলে আৰু ফটোগ্ৰাফী টেনশ্যন নাই আৰু গতিকে শিকিব লগাটো মানুহৰ শেষ নাই শিকিলে এনিটাইম শিকিব লাগে আজিও লাৰ্ণিং কৰিয়ে আছোঁ আমি গতিকে সেইখিনিয়ে কথা আছিল মেইন কথাটো হৈছে শিকাৰ শেষ নাই শিকি আছোঁ আমি যেতিয়া কিবা এটা ইভেণ্টছত যাওঁ ফটোশ্বুট বা ভিডিঅ'গ্ৰাফীৰ কাৰণে আমাৰ যেতিয়া বিশেষকৈ টীম যায় চ' সিহঁতে এনিটাইম আমি লাৰ্ণিং মোডত থাকোঁ মানে লাৰ্ণিং মোড যিটো এভৰি টাইম আজি এটা নতুন বস্তু এটা শিকিলোঁ কালি এটা নতুন বস্তু শিকিলোঁ আমি জানো বুলি নকওঁ কিন্তু যিমানখিনি পাৰোঁ আমি শিকাৰ যত্ন কৰোঁ চ' এইখিনি আছিলে আশা কৰোঁ আপোনালোকে কিছুমান কথা আমাৰ পৰা জানিব পাৰিলে আমি কেনেকৈ কামটো কৰোঁ ভিডিঅ'গ্ৰাফীৰ কেনেকৈ কাম কৰোঁ তাৰপিছত ফটোগ্ৰাফী আমি কেনেকৈ কাম কৰোঁ অহাৰ পিছত আমাৰ কি কাম থাকে এই গোটেইখিনি কথা আমি পাতিলোঁ চ' আমি বাকী আমাৰ টীমৰ লগত আমি কেতিয়াবা চিনাকি কৰাই দিম বাকী কাই বা আমাৰ কোন আমাৰ লগত যায় আমি চিনাকি কৰাই দিম ঠিক আছে চ' আজিলৈ ইমানখিনিয়ে যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে আমাৰ যিটো ইউটিউব চেনেল এইটো ব্ৰাউনস্কাই এইটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰ কৰক যিমান পাৰে যদি প্ৰয়োজন বুলি ভাবে যিবিলাক মানুহৰ সৈতে যিবিলাকে এইবিলাক ৰিলেটেড কাম কৰে সেইবিলাকত শ্বেয়াৰ কৰক ধন্যবাদ